নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ বৈদিক এষ্ট্ৰলজি আসামলৈ। লগতে মোৰ এটা অনুৰোধ, যদি এতিয়াও মোৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে ছাবস্ক্রাইব কৰক, ভাল পালে লাইক কৰক আৰু লগতে থকা বেল আইকনটো দবাই দিয়ক যাতে ভৱিষ্যতে মোৰ সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন পায়। বন্ধুসকল, জ্যোতিষ শাস্ত্ৰত বৃহস্পতি গ্ৰহক অতিকৈ শুভ গ্ৰহ হিচাপে মনা হয়। মানৱ জীৱনৰ সকলো প্ৰকাৰ উন্নতি আৰু সুখৰ কাৰক হ'ল বৃহস্পতি, আৰু বৃহস্পতি জাতকৰ চক্ৰত যি স্থানত অৱস্থান কৰে সেই স্থানৰেই ফল বৃদ্ধি কৰে। গতিকে চাওঁ হওকচোন, জ্যোতিষ শাস্ত্ৰৰ কি উপায়ৰ দ্বাৰা বৃহস্পতি গুৰুক আমি সন্তুষ্ট কৰি আমাৰ জীৱনলৈ শুভ ফল কঢ়িয়াই আনিব পাৰোঁ। বন্ধুসকল, বৃহস্পতিবাৰৰ দিনা ভগৱান বিষ্ণু আৰু বৃহস্পতিক পূজা কৰিলে বহুতো শুভ ফল হয়। জ্যোতিষ শাস্ত্ৰত বৃহস্পতি দেৱ জ্ঞান ভাগ্য আদিৰ কাৰক হিচাপে মনা হয়। শাস্ত্ৰত কৈছে যে বৃহস্পতিবাৰৰ দিনা যিকোনো জ্যোতিষ উপায়ৰ দ্বাৰা বৃহস্পতিক সন্তুষ্ট কৰি অতি সোনকালে আমাৰ জীৱনৰ সমস্যাবোৰৰ সমাধান কৰিব পাৰি, আৰু লগে লগে আমাৰ কুণ্ডলীত বৃহস্পতিৰ স্থিতিও অধিক শক্তিশালী হৈ পৰে আৰু প্ৰভাৱ বৃদ্ধি পায়। মনুষ্য জীৱনৰ প্ৰয়োজনীয় সকলো বস্তুৰ অভাৱ নহয়। জানো আহক কি উপায় কৰিব পাৰি। এক নম্বৰ, বৃহস্পতিবাৰে যদি পাৰে কেশৰ, হালধি, হালধীয়া চন্দন যদি পাৰে কাৰোবাক দান কৰক, নহ'লে মন্দিৰত দান কৰক। আৰু যদি দান কৰাৰ অসুবিধা হয় তেনেহ'লে এই দ্ৰব্যৰে আপুনি ফৌট লওক। ইয়াৰ দ্বাৰা বৃহস্পতিৰ স্থিতি শক্তিশালী হয় আৰু ব্যক্তিৰ জীৱনলৈ আৰোগ্য আৰু সুখ বৃদ্ধি হয়, লগতে ঘৰখনৰো সুখ শান্তিৰ বৃদ্ধি হয়। বৃহস্পতিৰ শুভ ফলৰ কাৰণে ব্যক্তি সন্মান আৰু ধনৰো বৃদ্ধি হয়। দুই নম্বৰ, বৃহস্পতিবাৰে কিতাপ বহি যদি কাৰোবাক দান কৰা হয় ই অতি উত্তম। ইয়াৰ দ্বাৰা জ্ঞান বৃদ্ধি হয় আৰু মা সৰস্বতীৰ আশীৰ্বাদ পুষ্ট হয়, কিন্তু পুৰণি কিতাপ বহি দান নকৰিব। বৃহস্পতি জ্ঞান আৰু বিদ্যাৰ কাৰক বুলি মনা হয়। কিতাপ যেনে ধৰ্মীয় কিতাপ বা স্কুলৰ পঢ়া শুনা কিতাপৰ দ্বাৰাও আপুনি দান কৰিব পাৰে। এই দানৰ দ্বাৰা জ্ঞান বিজ্ঞান আৰু বিদ্যাৰ বিকাশ হয়। তিনি নম্বৰ, বৃহস্পতিবাৰে কোনো ৰোগীক যদি ঔষধ দান কৰিব পৰা যায় ই অতিকৈ সৰ্বশ্ৰেষ্ঠ দান মনা হয়। বৃহস্পতিবাৰৰ দিনা ঔষধ দানৰ দ্বাৰা সদায় ব্যক্তি সুস্বাস্থ্যৱান হৈ থাকে। ঔষধৰ দ্বাৰা মানুহক সবাতোকৈ ডাঙৰ ধন হিচাপে দান কৰা হয়। ইয়াৰ দ্বাৰা ব্যক্তিৰ জীৱনত যশো বৃদ্ধি পায়। চাৰি নম্বৰ, বৃহস্পতিবাৰে ফল দান কৰাটো বহুতো শুভ মনা হয়। কোনোবা দুখীয়াক যদি এই দিনত কোনো হালধীয়া ফল যেনে কল, আনাৰস, পকা অমিতা, আম ইত্যাদি দান কৰিব পৰা যায় তেনেহ'লে সেই ব্যক্তিৰ জীৱনত বন্ধ হৈ থকা সকলো কাম মুকলি হয় আৰু ধন প্ৰাপ্ত হয়। শাস্ত্ৰৰ মতে ফল দানৰ দ্বাৰা মৃত্যুৰ পাছত ব্যক্তি স্বৰ্গত স্থান পায়। জ্যোতিষ শাস্ত্ৰত সাধু বৃদ্ধ ব্যক্তি পিতৃ বৃহস্পতিৰ প্ৰতীক হিচাপে মনা হয়। ইয়াৰ দ্বাৰা বৃহস্পতি বলৱান হয় আৰু বৃহস্পতি হ'ল ধৰ্ম, জ্ঞান আৰু সমৃদ্ধিৰ কাৰক। গতিকে বন্ধুসকল, কাৰোবাৰ কুণ্ডলীত যদি বৃহস্পতি দুৰ্বল অৱস্থানত আছে বা স্থিত তেনেহ'লে এই উপায়বোৰৰ দ্বাৰা বৃহস্পতিক সবল কৰক আৰু সমৃদ্ধিশালী হৈ পৰক। ধন্যবাদ।